এর ভক্তি হিরণাক্ষ দাদা স্বর্গর দেবতা পৃথিবীর ক্ষত্রিয় সমাজে মদ গর্বে গর্বিত হয়ে এটিও দানবকে করে উপহার অতীতের গর্ভজাত অহংকারী দেবতা সমাজে হীন বলি নিজ বলি অনাত্য বর্বর বলি চিরকাল ঘৃণায় আমাকে নকর যদি হেয়ার যজ্ঞ প্রতিকার রব জানো কুলার গৌরবে রব জানো দানবরে শির পঞ্চামাত্রী তিতির সম্মান অস্থির নহবা দাদা অস্থির নহবা অস্থিরতে জননির্ময় বরহাম সম্মান অহংকারী স্বার্থপরকে দেবা পুরন্দরে রশিসে আপন হতে তার মরণর বেদি নগ্নর যক্ষ রক্ষ গন্ধর্ব কিন্নর পাতাল মুহূর্ততে ধ্বংস করি হে ফলর পরা ধ্বংস করি স্বর্গ মর্ত্য এই বিফল বিশ্ব নতুন সৃষ্টির মই মেলিমে পতনি
অতি মহাকাল যুবরাজ সাজোয়া তুরন্ত দানবর বিপুল বাহিনী প্রথমতে স্বর্গ জয় করি ভরিরে মোহারি অদিতির সেই অহার দর্প গর্হিলই সমাদন্দ সম দেবতার দেব শূন্যময় করিমে স্বর্গ ধৈর্য অনেক যুবরাজ যত আছে বীর মহাবীর এই দানব কুলত উচ্চকণ্ঠময় খুনা মালিক জগতত নাই এনে মহা শক্তিমান যি আহি দানবক কৰিব পাৰে বেগিনি পৰাৰ দৈত্যেশ্বৰ অকাল হিমদেন নহে মহাকাল দৈত্যেশ্বৰ আজের কর্তব্য এটো অতিকে কঠোর কোনবই করে যদি অধিক সামান্য বংশে ধ্বংস করি দুর্বলিত লোকে দেখুয়াবা দানবর ভক্তি কিমান আসে যত বীর সৈন্যই দানব কুলতে উচ্চকণ্ঠে কবা সকলোকে বিশ্বধ্বংসৰে মূৰ্তি ধৰি প্ৰত্যেক দৈত্য ঈশ্বৰ ল'ব লাগিবই যুদ্ধৰ অভিযান হিৰুধৈৰ্য অনেক দৈত্যেশ্বৰ ললো এই তীক্ষ্ণ বলয়ৰ ভীষণ ধ্বংসেৰে মেদিনী কপাই বিশ্ব ধ্বংসৰ মই কৰিম ঘোষণা অবিব দেৱতা মেদিনী সৃষ্টি হ'ব এক মহাবলয় আৰু সৃষ্টিৰ কণ্টক সেই দেৱতাৰ দল এফালৰ পৰা লাভ কৰি কাইলম অমৰাৱতীপুৰ দানৱৰ বাবে দেৱতা দেৱ পুৰন্দৰ দেৱতা বন্ধ কৰি তহঁতৰে নে অট্টহাস্য হে চিৰপূজ্য মাতৃদেৱী মোৰ কিবা হেতু এনে ভীষণ মূৰ্তি তুমি কৰিছা ধাৰণ পুত্ৰৰ আগত মুক্ত শিলৈ আৰক্ত নয়ন কিয় দেখো জননী তোমাৰ অভিমান এৰি দিয়া মাতৃদেৱী মোৰ কোৱাই নকৰি পলম আজি হল পুৰুষ পুত্ৰ অকপটে হৃদয়ৰ কথা বহুবাৰ কৈছিলো তহঁতক মই কিন্তু এতিয়াও দেখো তহঁতে ভীৰতাৰ লৈ আভৰা দানৱৰ সৰ্বশক্তি আজি দানৱৰ সৰ্বশক্তি কি তহঁতে দিশ বিখঞ্চ ভাঙিপতি কোৱা মাতৃ উদ্দেশ্য তোমাৰ নহে যদি খাদ্যৰ অতীতে বন্ধ
আৰু মোৰ অবুধ সন্তান অদিতিৰ পুত্ৰ যিখন দেৱতা সেই দেৱতাসকলে সৰ্বশ্ৰেষ্ঠ শক্তিমান বুলি আজি আকাশত জয়ধ্বনি কৰিছে কখনে সৌৰমণিয়ে আজি মংগলৰ ধ্বনি কৰি মোক আজি এই দৈত্য মাতা দিতিকক প্ৰহাস্য কৰিছে আজি পথৰ ভিক্ষাৰী নিবলৈ আৰু সেইবাবে নিতান্তই অসমৰ্থক যদি ক্ষেত্ৰত দৈত্য মাতা নিজাকৈ হাতত পৰি লৈ মুক্ত অদিতি ৰঙা তেজাজি মই হাতত বোলাই দেখুৱাম এই জগতক দৈত্য মাতা দিতিৰ শক্তি কিমান শান্ত হোৱাৰ জনৰে প্ৰতিহিংসাৰ দাবানলে বহিছে আমাক মাতৃ বুকু ফালে চোৱা যদি তব মুক্ত খিলাই দেখা পাবা মাতৃ লিখা আছে হৃদয়ৰে তপ্ত ফলকতে অভিমানী দেৱতাৰে স্বৰ্গ সিংহগণ সহা কৰা বিশ্বজয় একমাত্ৰ লক্ষ্য হিৰণ্য বেৰ ভক্তি মোৰ হিৰণ্যাক্ষ দাদা হাজোৱা তুৰন্তে মোৰে বিপুল বাহিনী জননীয়ে বিচাৰিছে আজি বৈ মাতৃৰ বুকুৰ শুনি দাদা মোকো লাগে বৈ মাতৃৰ বুকুৰ শুনি চিৰপুচ্ছহে মাতৃদেৱী মোৰ তোমাৰ শক্তিতেই আজি দীপ্তমান হৈ প্ৰলয়ৰ ভীষণ হুংকাৰে হাতে ধৰি দুৰ্জয় গদা স্বৰ্গ মৰ্ত মেদিনী কপাই এই হিৰণ্যাক্ষ জপ স্বৰ্গ অভিমুখে বলা মাত্ৰে শুনি তব উদ্দীপন বাণী অন্তৰত লভিছো মই অসীম প্ৰেৰণা প্ৰতিহিংসা দাদা মাতৃৰ ঋণ পৰিশোধ কৰিবৰ বাবে আজি মই অকলে এই বিশ্ব জুৰি মহা সন্ত্ৰাসৰ কৰিম ঘোষণা দেৱতাৰ তপ্ত ৰক্ত বুকৰ অমৃত পান কৰি কৃষ্ণ তোৰ প্ৰাণময় কৰিম শীতল দেৱ পুৰন্দৰ জ্যেষ্ঠ পুত্ৰ মোৰ হিৰণ্যকশিপু পুত্ৰ সখা কৰা পৃথিৱীৰ অধীশ্বৰ তুমি তথাপিও নাভাবিবা বিশ্বজয় ইমান সহজ বুলি শুন পুত্ৰ দেৱতাৰ
অবাধ্য হৈ আজি প্ৰতিশোধ পূৰাবৰ বাবে লাগিব তোমাক কঠোৰ সাধনা পুত্ৰ বীৰ পুত্ৰ মোৰ শিউনাক্ষ বহুদূৰ গ'ল আগুৱাই এতিয়া মই আহোঁ পুত্ৰ মাতৃৰ কথা ৰাখিবি মনত জননী নীতিৰ আজি কাহিনী শ্ৰীগুৰুবাই চকুৰ টোপনি দিনে ৰাত্ৰিয়ে দেখে কেৱল প্ৰতিহিংসাৰ তীব্ৰ দাবানল ত্ৰিভুৱন বিজয় কৰি বীৰ ভাতৃ হিৰণ্যাক্ষ আহিবচিদিনা কৰি কিমান যে আনন্দ পাব জননী মোৰে কিমান যে তৃপ্তি পাব জননীয়ে মোৰে মহারাজ মহারাজ কোন মহারাজ গায়াছো কি ভাবিছা অকলে অকলে কিবা ক্ষেত্ৰত দেখো বাৰু তোমাকে চিন্তাৰ আবে স্নেহৰ গায়াতো জীৱন সংগিনী মহারাজ নাই তাত কোনো চিন্তাৰ কাৰণ উপহাস নালাগে কৰিব কোৱা বাৰু প্ৰিয়তম কিনো বাৰু ভাবি গুণি মাজে মাজে থাকা তুমি অকলে অকলে গায়াতো মহারাজ বীৰ ভক্তি হিৰণ্যাক্ষ গ'ল দেশ বিজয়ৰ বাবে অভিমানী দেৱতাৰ ওপৰত প্ৰতিশোধ ল'বৰ বাবে মাতৃও আজি উন্মাদিনী প্ৰায় এই হেতুকে মই অতিকে চিন্তিত গায়াতো কি ক'লে মহারাজ বিশ্ব জয়ৰ কামনা আজি দানৱ ৰাজৰ মহারাজ মিনতি জনাও ডাকিয়ে বন্ধ কৰক এই আয়োজন দানৱৰ বীৰ শ্ৰেষ্ঠ দৈত্য ৰাজনৰ জগততে নানিব কুখ্যাতি মহারাজ গায়াতো মহারাজ বন্ধ কৰি দিও যদি এই যুদ্ধৰ অভিযান মহারাজ তুমি ভৱমতে বাহিবনে দানৱৰ সখ্যাতি ধৰা মহারাজ অপজয় কুখ্যাতি গ্লানিয়ে দানৱৰ যশী গৌৰৱতে নিশ্চয় সানিব পাৰে কলংক কালিমা ভুল ৰাণী ভুল মহারাজ জন্ম যদি লভে কোনোৱে দৈত্যৰ বংশত নোৱাৰে কৰিব সখ্যাতি অৰ্জন মহারাজ জন্ম যদি লভে কোনোৱে দৈত্যৰ বংশতে এই দিনাৰ পৰা তাকে অনাৰ্য বৰ্বৰ বুলি হীন বুলি নিজ বুলি পুৰতে বিতৰি কৰে স্বাৰ্থপৰে সেই দেৱতা সমাজে মহারাজ তথাপিও মই পুনৰবাৰ মিনতিয়ে জনাও ডাকিয়ে বন্ধ কৰা এই জনে নতুবা ধ্বংস হ'ব দৈত্য ক'লে আৰু ধ্বংস হ'বা তুমি নিজেই দৈত্যেশ্বৰ গয়াথো নালাগে শুনাব তুমি মোকে ভৱিষ্যতবাণী মহারাজ বীৰৰ ৰমদী তুমি আগেতো নাছিলা তুমি ইমান দুৰ্বলা দৈত্যৰ ৰাজৰাজেশ্বৰী নুবুজিবা ভুল তুমি দানৱ বিচাৰে মই বীৰৰ ৰমণী বীৰৰ দুখিতা যুদ্ধৰ নামত মই কাহানিও নহওঁ কাতৰ সেই বুলি অধৰ্মৰ এই অভিযান কিবাদৰে মই কৰো সমৰ্থন অত্যাচাৰ উৎপীড়নে লোৱা যদি মহামন্ত্ৰ কৰি জানিবা নিশ্চয় স্বামী ধ্বংস হ'ব দৈত্য ক'লে আৰু ধ্বংস হ'বা তুমি নিজেই Stop! মহাৰাজ নুশুনাবা
নখুনাবার মুখে এনু অবসর মহারাজ সৃষ্টি হলে ধ্বংস হয়, জন্ম হলে মৃত্যু হয়, জনে সকলোৱে অসাগৰ পৃথিৱীৰ এই অধীশ্বৰী হিৰণ্যকশিপুৱে আছে যত জগততে দেৱতা ব্ৰাহ্মণে সকলোকে আজি কৰিব নিধন। কান্দি কান্দি দেৱ মাতা দিতি সকলো টকিব, তথাপিতো দয়া নাই, ক্ষমা নাই। অতিথিৰ সোণৰ ঘৰকে ধূলিৰ লগত পৰিণত কৰি ৰুৱাম দানৱৰে বিজয় নিশানে স্বৰ্গপুৰত। তথাপিও পুনৰবাৰ মিনতি জনাওঁতাকে বন্ধ কৰা এই আয়োজন। শুনোৱা স্বামী, ভাতৃক তোমাৰ সকলোতেও অনৰ্থক যুদ্ধ কৰি শক্তি ক্ষয় কৰা নহয়তো বুদ্ধিমত্তৰ কাম। লোৱানাথ ধৰ্মতাশ্ৰয় জননীৰো বাকিব সন্মান। ধৰ্ম অস্বামী ধৰ্ম কয় অস্বামী ধৰ্ম শুনা কয় স্বামী তোমাৰ সেই ধৰ্মৰ নামত মই শতবাৰ আৰু শুনি মোৰ ধৰ্মৰ মহিমা জ্বলা কলা হল মোৰ কাণে নশুনাবাৰ মোক ধৰ্মৰ মহিমা সৃষ্টিৰ কন্তকময় আতংক বিশ্বৰে ছন্দ সূৰ্য ৰাগ তৰা নক্ষত্ৰ মণ্ডলী চলে আজি মোৰে আদেশতে। বৰণী সুদূৰৰ ফালে জয়ধ্বনি কৰি আকাশ মাৰ্গতে বীৰ ভক্তি হিৰণাক্ষ মোৰ জয় আগবাঢ়ি তুমি সুদূৰৰ ফালে জয়ধ্বনি কৰি আনন্দতে আত্মহারা হই দানবরে বিপুল বাহিনী আমার এই জয় গানে করিছে প্রসারে। ভুল স্বামী ভুল, জয় গান নুহেইটো বিষাদৰ গান। দানবৰী জয় লক্ষ্মী উৰি যায় দৌৰি দেখলৈ। চলালা যিকুৰা জুই বিশ্বৰে ধ্বংসৰ কেতু নিৰ্বাপিত নহয় কদাপি। সময়তে কিবা স্বামী কিবা হৈ পৰিণাম তাৰ স্বামী সময়ত দেখিবা কিবা হৈ পৰিণাম পরিণাম চিন্তা করে ভয়াতুর অপদার্থ জনে তুমি তো না জানারে ইহার উদ্দেশ্যে যুদ্ধর অভিযান মোরে অভিশপ্ত জীবনরে
মেলনি বেলবরে হেতু বৈরী রূপে চিন্তা করি অনন্ত দেবকে নমই আনিব লাগিব মই গোলক ধামৰ পৰা আৰু তাৰ বাবে দেৱত্বহী ভক্তত্বহী ব্যস্তত্বহী হৈ সৃষ্টি কৰি মহাতংকৰে বিশ্বজোৰা চাপৰ মই কৰিম সৃষ্টি